Hello everyone. আহকচোন আজি আমি 1 ফেব্ৰুৱাৰী 2025 চনৰ নিউজ পেপাৰসমূহৰ কিছুমান গুৰুত্বপূৰ্ণ তথ্য ডিসকাস কৰোঁ। ইয়াৰ PDF বা অসম গভৰ্ণমেণ্টৰ আন কোনো এক্সামৰ বাবে কিবা PDF বা ফ্ৰী মেটেৰিয়েল যদি আপোনালোকক প্ৰয়োজনীয় তলৰ ডেসক্ৰিপশ্যন বক্সত দিয়া টেলিগ্ৰাম চেনেলৰ লিংকটো যাতে ক্লিক কৰে। আহক ষ্টাৰ্ট কৰোঁ। 40 million year old whale fossil stolen in Meghalaya. এটা 40 million year old whale fossil তিমি মাছৰ ফসিল এটা কোড ডিস্কভাৰ হৈছে সাউথ কাৰো হিলছৰ এটা কেভত মেঘালয়ৰ ডিস্কভাৰ হৈছে। এই this whale fossil belongs to an ancestor of modern whale, possibly Rhodocettus or 𝑵𝑒𝑣𝑙𝑜cettus. তো এই whale যোনটো ফসিল ডিস্কভাৰ হৈছে এইটো এটা এনশিয়েন্ট whale family Rhodocettus বা 𝑵𝑒𝑣𝑙𝑜cettus ancient whale family to belong কৰে আৰু এই ডিস্কভাৰীয়ে সাইন্টিষ্টক whale evolutionৰ ওপৰত ফাৰ্ডাৰ ষ্টাডি কৰিবলৈ সহায় কৰিব। তো এক্সামত আহিব পাৰে Rhodocettus or 𝑵𝑒𝑣𝑙𝑜cettus কি হয়, এইটো এটা ancient whale family হয়। নেক্সট চাওঁ আহক। India's tiger population grows by 30% in 2 decades. তো ইণ্ডিয়াৰ যি টাইগাৰ বাঘৰ পপুলেশ্যন লাষ্ট 20 yearsত আমাৰ 30% লৈকে ইনক্ৰিজ হৈছে। ইয়াৰ কাৰণসমূহ ফেক্টৰ্ছ ছাপৰ্টিং দ্য ৰিকভাৰী ইনক্লুড প্ৰটেক্টেড এৰিয়াছ এণ্ড লেণ্ড স্পেৰিং ষ্ট্ৰেটেজিজ ছাপৰ্টেড 85% অফ দ্য ব্ৰিডিং পপুলেশ্যন। গভৰ্ণমেণ্টৰ নেশ্যনেল পাৰ্কসমূহ টাইগাৰ ৰিজাৰ্ভসমূহ ডিক্লেয়াৰ কৰা হৈছে, তাত একেবাৰে হিউমেন ইণ্টাৰফাৰেঞ্চ একেবাৰে মিনিমাইজ কৰি দিয়া হয়। তাৰ বাবে এই টাইগাৰসমূহৰ ব্ৰিডিং পপুলেশ্যনত ইট ছাপৰ্টছ দ্য 85% অফ টাইগাৰ্ছ ব্ৰিডিং পপুলেশ্যন। আৰু আন এটা ষ্টেপ হ'ল যে কৰিডৰসমূহ যি বনোৱা হয়, এনিমেল কৰিডৰসমূহ বনোৱা হয়। এনিমেল কৰিডৰসমূহৰ জৰিয়তে টাইগাৰবোৰ বাঘবোৰ এখন ফৰেষ্টৰ পৰা ইখন ফৰেষ্টলৈ যাবলৈ মাইগ্ৰেট কৰিবলৈ সহজ হয়, তাৰ হুইচ এনকাৰেজেছ দ্য ব্ৰিডিং বিটুইন দ্য টাইগাৰ্ছ। নেক্সটটো হ'ব আন এটা ষ্টেপ হ'ল লেজিছলেটিভ মেজাৰ্ছ লাইক ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট, ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট। ইয়াত আৰু আহিব পাৰে প্ৰজেক্ট টাইগাৰৰ নিচিনা ষ্টেপবোৰৰ কাৰণে ষ্টেপবোৰৰ ছাকচেছফুল ইমপ্লিমেণ্টেশ্যনৰ কাৰণেও এই টাইগাৰৰ যি পপুলেশ্যন ইনক্ৰিজ হৈছে এয়া সম্ভৱ হৈছে। নেক্সট নিউজটো চাওঁ আহক। FDA approves non-addictive painkiller 𝑠uzitrazine to combat opioid crisis. এই 𝑠uzitrazine এটা কি হয়, পেইন কিলাৰ হয় এণ্ড এই পেইন কিলাৰটো কি হয়, নন এডিক্টিভ হয়। তো কি হ'ল এই অপিয়ইড কিনো হয় চাওঁ আহক। এই অপিয়ইডসমূহ হ'ল পেইন ৰিলিভিং ড্ৰাগছ, মানে পেইন কিলাৰ্ছ লাইক মৰ্ফিন, অক্সিকোডন, ফেণ্টানিল এই ধৰণৰ পেইন ৰিলিভিং ড্ৰাগ হয় যি পেইনটো কিল কৰাত সহায় কৰে আমাৰ, কিন্তু এইবোৰে এটা এডিক্টিভ ইউফৰিক ইফেক্ট ষ্টাৰ্ট কৰে। ইউফৰিক ইফেক্টছ মানে হ'ল এটা এলিভেটেড চেন্স অফ হেপিনেছ। আমাক এই ড্ৰাগছবোৰ ইউজ কৰিলে এটা আৰ্টিফিচিয়েল এলিভেটেড চেন্স অফ হেপিনেছ ক্ৰিয়েট কৰে, যি মানুহৰ বাৰে বাৰে ইউজ কৰিলে মানুহ তাৰ প্ৰতি এডিক্টেড হৈ পৰে আৰু কেতিয়াবা কি হয়, এই এডিকশ্যন হ'লে কি হয়, অভাৰড'জ হৈ মানুহৰ মৃত্যু ঘটিব পাৰে। এই অপিয়ইড ড্ৰাগছবোৰৰ অভাৰ ইউজৰ কাৰণে কি হৈছে, US অপিয়ইড ক্ৰাইচিছ হুইচ কজ 82,000 অভাৰড'জ ডেথ ইন 2022। তো USত এই ড্ৰাগৰ অভাৰড'জ কাৰণে পেইন কিলাৰ নিচিনা ড্ৰাগবোৰৰ অভাৰড'জৰ কাৰণে এৰাউণ্ড 82,000 মানুহ মৃত্যুমুখত পৰিছে। এই 𝑠uzitrazine কেনেকৈ কাম কৰে? ইট ব্লকছ দ্য পেইন ছিগনেলছ এট দ্য নাৰ্ভ লেভেল বিফ'ৰ ৰিচিং দ্য ব্ৰেইন। তো নাৰ্ভ লেভেলতে এই পেইনটো ব্লক কৰি দিয়ে এণ্ড ইট ডাজ নট প্ৰডিউচ ইউফৰিয়া। এই এলিভেটেড চেন্স অফ হেপিনেছটো এই ড্ৰাগছটোৱে প্ৰডিউচ নকৰে। সেইবাবে কি হয়, ইট মিনিমাইজেছ দ্য এডিকশ্যন পটেঞ্চিয়েল, যি মানুহৰ আকৌ এবাৰ ইউজ কৰাৰ যিটো টেণ্ডেঞ্চি সেইটো নহয়। এই ড্ৰাগছটোৰ ইনভেণ্টে কি হ'ব আমাক এটা ছেফাৰ অল্টাৰনেটিভ টু ৰিডিউচ অপিয়ইড ডিপেণ্ডেঞ্চ। যি ড্ৰাগছৰ ওপৰত যি অভাৰড'জ লোৱাৰ চান্সেছ বা অভাৰ ডিপেণ্ডেঞ্চ হয়, এডিকশ্যনৰ যি এটা প্ৰব্লেম হয়, এইটোৰ এটা ছেফাৰ অল্টাৰনেটিভ দিব। এণ্ড নেক্সট ইট
can also help in combating illegal drug trade. Illegal drug trade combat কৰাটো আমাক সহায় কৰিব। Next to চাওঁ হওক building blocks of life found on asteroid Bennu. 𝑵𝒔𝒉𝑗 নামৰ এটা মিছন কোনে পঠাইছিলে নাসাই পঠাইছিলে কোলে পঠাইছিলে এই বেনু নামৰ যি এষ্ট্ৰইডটো আছে এই বেনু নামৰ এষ্ট্ৰইডটোক ষ্টাডি কৰিবলৈ 𝑵𝒔𝒉𝑗 নামৰ মিছনটো নাসাই পঠাইছিলে এই বেনুৰ পৰা এই মিছনটোৱে স্যাম্পল কালেক্ট কৰি পৃথিৱীলৈ 2023 বছৰৰ লাষ্টৰ ভাগত এই পৃথিৱী পালেহি আৰু এই স্যাম্পলটো এতিয়া পঢ়ি সাইন্টিষ্টে উলিয়াইছে যে samples confirm the presence of 14 amino acids and all 5 nucleobases essential for DNA and RNA. Evaporated brine materials suggest that Bennu's parent body once had liquid water. To এই বেনুটো জি প্ল্যানেট বা ষ্টাৰৰ পৰা ভাং খাই আহিছে এই বেনুৰ স্যাম্পলটো ষ্টাডি গম পাইছে যে সাইন্টিষ্টে এই বেনুৰ যি পেৰেণ্ট বডিটো আছিলে তাত লিকুইড ৱাটাৰৰ প্ৰেজেন্স আছে which can also support life form. Next to চাওঁ হওক এইটো এটা আসাম ট্ৰিবিউনত অহা এটা আৰ্টিকল হয় এডিটৰিয়েলৰ আৰ্টিকল হয় তাৰ এইটো আছে ফিয়াৰ্স টাসেল এই আৰ্টিকলটোৱে কৈছে গ্লোবেল এআই ৰেচৰ ওপৰত এই আৰ্টিকলটো লিখা হৈছে ই কৈছে যে চাইনাই এটা ৰিসেন্টলি কি কৰিছে এটা DeepSeek নামৰ এটা এআই মাৰ্কেটত লঞ্চ কৰিছে যি এআইটো আপোনাৰ চ্যাটজিপিটি যি আছে ইউএছৰ চ্যাটজিপিটি কাইন্ড অফ এআইটোক এটা giving a great competition এটা বহুত ডাঙৰ কম্পিটিশন দিছে হে তাৰ বাবে কি হৈছে এটা গ্লোবাল এআই ৰেস স্টাৰ্ট হৈছে এই জিনটো DeepSeek এআই জি মাৰ্কেটত লঞ্চ কৰিছে চাইনাই এটো 2 মান্থছতে চাইনাই বনাই আনিছে at the cost of 6 million when US used billions of money to develop the ChatGPT kind of AI তো ইমান কম খৰচত এটা অতিকৈ কম সময়ত চাইনাই যেহেতু এই AI টো মাৰ্কেটত উলিয়াই দিছে তো কি কৰিছে তাৰ বাবে কেনেকে US এইবোৰ কান্ট্ৰিয়ে মাইক্ৰোসফট মেটা কন্টিনিউড হেভি ইনভেষ্টমেন্ট এই যি ৰাইভেলাৰী AI ডেভেলপমেন্টৰ যি ৰাইভেলাৰী কান্ট্ৰিজ মাজত হেয়া ষ্টাৰ্ট কৰি দিছে ইয়াত কোৱা হৈছে যে AI ethics and risks ignored. The fierce competition has overshadowed the concern about AI's societal impact. So AI বহুতো যদিও AI বহুত লাভ আছে AI বহুত হেৰিও আছে থ্ৰেটো আছে ই আমাক privacy hamper কৰিব পাৰে privacy concern আছে security threat আছে তো বিভিন্ন ধৰণৰ societal impact আছে but countries বোৰে কি হৈছে এই risks বোৰ ignore কৰি countries বোৰে নিজৰ মাজতে AI কোনে ডেভেলপ কৰিব পাৰে হেয়া তাৰ বাবে কম্পিটিশনত লাগি গৈছে this highlights how AI becoming the battleground for geopolitical economic dominance so AI has the potential to become the next big thing jar AI বেছি ডেভেলপড হ'ব AI বেছি powerful develop software hobo here geopolitical and economic scenario to global order dominate koribo next news to Northeast records warmest January since 1943 to yat koa hoise je since 1943 Northeast India recorded its second warmest January year to yar dora ki bujwa hoise je temperature rise Northeast India বুজা হৈছে এই ৰিজনটো ইয়াৰ এটা ৰিজন হ'ব পাৰে কিয়নো ইমান ক্লাইমেট চেঞ্জৰ আমি ইফেক্ট দেখিব পাইছো বহুতো ডেভেলপমেন্ট পাৰপাসৰ কাৰণে কি হৈছে গছ কটা হৈছে ডিফৰেষ্টেশন কৰা হৈছে তাৰ বাবে এই নৰ্থ ইষ্ট অঞ্চলটোত আমি দেখিব পাইছো যে আমি নিজেই ফিল কৰিছো যে কেইটামান বছৰৰ পৰা টেম্পাৰেচাৰ গৰমটো বাঢ়ি অহা হৈছে Regional impact, the temperature anomaly was significant in East and Northeast India compared to the other region. This points to a broader trend of climate change affecting the region. So climate change or the effect in Northeast area to dekhiboloi poa goise. Yat aru eta kotha koa hoise je consistent warming trend since 2020 average minimum and mean temperature have remained above normal to 2020 pora amar ki hoise average temperature and mean temperature amar normalot koi beshi hua hoise aru yake etue bujai je global warming or effect amar climate change or effect amar North East India dekhiboloi poa goise
ইয়াৰ লগতে আজিৰ ডিছকাশ্যন ইয়াতে সমাপ্ত। থ্যাংক ইউ ফৰ লিসনিং।